যোৱাকালি হৈ যোৱা বতাহ ধুমুহাত আমাৰ খুৰাহঁতৰ ঘৰৰ অৱস্থা চাওক। টিংপাত মানে উৰাই লৈ গ'ল, সেয়া টিংপাত এতিয়াও পোৱা নাই, এয়া খুৰাই কাম কৰি আছে। আৰু বাহিৰত কাপোৰ কানি অজস্ৰ চব তিতি গ'ল, চব শেষ। দুখীয়া ঘৰ মানুহ যেনে তেনে অনুদানৰ ঘৰ এটা মিলাই আছিলে, চাওক বিলাই এয়া অৱস্থা। ঘৰৰ পাকঘৰে আপোনাৰ চালেই গম পাবই ঘৰটো কেনেকুৱা কেনেকুৱা ধৰণৰ। চাওক এয়া চাওক টিংপাখিনি কি হ'ল, বতাহে লৈ গৈছে এইটো, এতিয়া বতাহে কলে লৈ গ'ল, উত্তৰটো উলিয়াব পৰা নাই। এখন টিংপাত মই গৈ আছো বল, মানে গছডাল সিফালে পৰিলে গোহালি ঘৰত পৰে, এফালে পৰিলে মানুহৰ ঘৰত পৰে, এনেকুৱা এটা মুভমেণ্টত পৰিছে। গোঁসাই ঘৰটো অকমান বাচিছে গৈ, আৰু এফালে টিঙৰ মুধাৰ মূৰখন লৈ গ'লে, ৰাইজৰ অৱস্থা বেয়া। এয়া ঘৰৰ টিংপাতো এয়া লৈ গ'লে ঘৰৰ ভিতৰত, বাহিৰত এডাল গছডাল, আৰু এয়া টিং লৈ গৈছে, এয়া এয়া ছেফটি কৰি ৰাখিছে, এয়া গোটেই ৰাই ঘৰৰ ভিতৰত পানী, এয়া সন্মুখত দেখুৱাই আছো ৰ'ব, এয়া এইরকম রাস্তা গদিলে সব, এইবিল রাস্তা সব ভাঙি ছিঙি আছে, এফালেতে এটা রাস্তা শেষ, রাস্তা এফালে যাব নোৱাৰিলে মই ঘূৰি আহিছো, এয়া তামোল ভাঙি আছে, দেখিছে তামোলে ওৱাৰে ওৱা ওলমি আছে।